Flipkart or Hamogri Noloi Dergaon Grahake. Kintu Urdhotom Kotipoikhoi Bondho Diya Nai Karjaloi. Biporot Kormosari. Sodhite Corona Atonko. Corona Atonko Stop the Hoi Porise Jonojibon. Kintu Etiao Galora Nai Online Shopping Company Khomuhol. Bohirajyor Pora Oha Hamogri Khomu Grahakok Bilaboloi Kormosari Sokolok Baidho Korise Company Urdhotom Kotipoikhoi. Urdhotom Kotipoikhoi Ei Kandot Khobito Hoi Pore Dergaon Flipkart Karjaloi Kormosari Sokol. আমার প্রথম কথা হল আমাৰ প্রেসারাইজ কৈছে আমাৰ 100% এটেন্ডেন্স বিচাৰিছে ইয়াত আমাক যদি কৰিব কৈছে কিন্তু আমাৰ কাস্টমাৰ এনেকুৱা হৈছে কি কাস্টমাৰ আমাৰ পার্সোনাল নাম্বাৰো আছে তেখেতৰ আগৰ পৰা ফোন কৰিছে যে এদিন হেই নানিবা কোনো পার্সেল নানিবা বা গলেও এদিকা হয় ৰদত থবলে দিয়ে বা হেই কি আমাৰ এনেকুৱা হৈছে কি আমি যেন পয়সা কাৰণেহে কৈছো তেখেতসকলে কৈছে তোমাক জীৱনক লৈ হেতালি খেলিছা আৰু তোমালোক জীৱনক লৈ হেতালি খেলিছা আমালৈ নানিবা তোমালোক কিয় এইবোৰ হেই কৈছে তেওঁলোকে ভয় কৰে এইটো ভাইৰাছ লাগি আছে কিজানি এইটো সন্দেহত মানে বস্তুটো ৰ'দতে থৈ দিব কয় নহ'লে বাল্টিঙত ডেটল পানী আনি তাত জুবুৰিয়াই পেলাইহে গ্ৰহণ কৰে যিবিলাকে কয় কিছুমানেতো বাহিৰে বাহিৰে কেঞ্চেল কৰি দিয়ে নিশাৰ ভাগত কাৰ্যালয়ত যোগান ধৰা পাৰ্চেলসমূহ ৰাইজক যোগান ধৰিবলৈ অমান্তি হয় কৰ্মচাৰীসকল ফ্লিপকাৰ্ট যোগে অৰ্ডাৰ কৰা সামগ্ৰীসমূহ এতিয়া গ্ৰহণ কৰা নাই কেইটাসকলেও কিন্তু ইয়াৰ পিছতো ঊৰ্ধতম কৰ্তৃপক্ষই এই কৰ্মচাৰীসকলক কাম কৰিবলৈ বাধ্য কৰাক লৈ এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ দেৰগাঁৱৰ পৰা ব্যুৰো ৰিপৰ্ট নিউজ 30 অসম।